বিহুৰ বতৰতো দেৰগাঁৱত কান্দোনৰ ৰূপ। এবাৰ মাত, এবাৰ মাত শুন মোক। বসা ভৰলুৱাত আপোনজনক হেৰুৱাৰ বেদনা, অশ্ৰুসিক্ত নয়নেৰে দুৰ্ঘটনাত নিহতলৈ শ্ৰদ্ধাঞ্জলি। বছৰটোৰ আৰম্ভণিতে দেৰগাঁৱৰ বসা ভৰলুৱা গাঁৱলৈ নামি আহিল কাল অমানিশা। আনন্দ কৰিবলৈ ওলাই গৈ একেলগে চিৰদিনৰ বাবে গুচি গ'ল এঘাৰটা জীৱন। দেৰগাঁও ট্ৰেজেডিৰ আজি দশমটো দিন। দহ দিনে আপোনজনক হেৰুওৱাৰ বেদনাত দহি আছে বসা ভৰলুৱা গাঁওবাসী। 3 জানুৱাৰীৰ শোকাবহ দুৰ্ঘটনাই ম্লান কৰিছে বসা ভৰলুৱা গাঁওবাসীৰ ভোগালী বিহুৰ আনন্দ। সেই কলা দিনটোলৈ সুঁৱৰি আজিও শুকশুকাই কান্দি উঠিছে গাঁওখনৰ প্ৰতিগৰাকী লোক। ফটোখন দেখি যেন মোক মাতিব, সি মোক যেন মাতিব, এনেকুৱা লাগিছে মোৰ মোৰ। মই কেনেকৈ থাকিম জানো, ইয়াকে কৈছোঁ মই তাক। কিন্তু কম মোক অলপ, মিঠু কান্দবাই জানে আন্দিবাই। বিহুৰ বতৰত সেই কলা দিনটোত নিহতৰ আত্মাৰ শান্তিৰ কামনাৰে একত্ৰিত হ'ল বসা ভৰলুৱাবাসী। অশ্ৰুসিক্ত নয়নেৰে নিহত প্ৰতিগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনালে গাঁওখনৰ প্ৰতিগৰাকী লোকে। ভোগালী বিহু যিধৰণে পালন কৰিব লাগিছিল, মানুহৰ যি উৎসাহ উদ্দীপনা নাইকিয়া হৈ গ'ল। কাইলৈ ভোগালী বিহুৰ উৰুকাৰ দিন। আজি আমি এই 11 জন ব্যক্তিৰ মৃত শ্ৰাদ্ধ পাতিবলৈ লৈছোঁ, দুখত মৰ্মাহত হৈছোঁ। দেৰগাঁও ট্ৰেজেডিত নিহতলৈ শ্ৰদ্ধাঞ্জলি জনাই আৱেগিক হৈ পৰিল মন্ত্ৰী অতুল বৰাও। অত্যন্ত দুৰ্ভাগ্যজনক, সকলো লগ খাই আজি ইয়াত ৰাজহুৱাভাৱে শ্ৰদ্ধাঞ্জলিৰ ব্যৱস্থা কৰিছে, পৰিয়ালৰ লোকসকলো আহিছে। এটা মৰ্মান্তিক দৃশ্য এই গাঁওখনত, নিমাওমাও এক পৰিৱেশ, তেওঁলোকলৈ গভীৰ হ'ব বেদনা জনায়। দুৰ্ঘটনাত নিহত প্ৰতিগৰাকীৰ আত্মাৰ চিৰশান্তিৰ কামনাৰে ৰাজহুৱা শ্ৰদ্ধাঞ্জলিৰ লগতে গাঁওবাসীয়ে অনুষ্ঠিত কৰিলে নাম প্ৰসংগ। আপোনজনক হেৰুৱাৰ 10 দিন হ'ল যদিও এতিয়াও সহজভাৱে ল'ব পৰা নাই প্ৰতিটো পৰিয়ালে। সেয়ে আজিও নিমাওমাও দেৰগাঁৱৰ বসা ভৰলুৱা গাঁও। দেৰগাঁৱৰ পৰা অনমল যাদৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।